नमस्कार बंधु बान्धवी सकल आको आहिलु बहुत दिनों मूरत एटा नतुन भिडिओ लय भिडिओटो स्किप नकरा कय खेखल साबल नपा हरिबो आजि मासर सब्जी बनुवा हबो एबाबे आलु पियाजर बाकली एनेदर गुसाय आसु मय एखिनि प्रथमे साफा कइल आरो एखिनि मिक्सित पिसि लैछु फरियो आसे याते फुकान जलकिया आदा नहरु और इते जीरा गुड़ी धनिया गुड़ी एखिनो पिसी लैसूँ इतने रौ माँ तो भल्ड धुई राखी और ये मासरे ये कणी ऊल् कणीखिन पिंज दी पे गुड़ी कर भाजि लासर कणी बहुते बहुत धरण बना खाए अपना के बना आज मैं पिंजेरे बना भिडि लाइक सब्सक्राइब और शेयर करना नपाहरिब। प्रथम भल सफा धुई लम पिंज मैं इने डांगर दुटा लो आलू अक सरको लो आलू बाकली गुसा ललो आलू काटि मैं इने पानी मासर जुल एने दिले भल लगे पिंज तो सफा हो गई इतना काटि पिंज कटा हो गए कटि ललो मैं दीघल दीघलक काटि पतल पतलक जलकिया दिन भाई कि जीत इतने सरियर दिया शुकान जलकिया सैकने इे दूटा दी दूँ मैं गोटेखी उठा लम इतना बाकी ट्राई कर मोर भिडिओ सैन पाए अपना कमेन्ट बक्स जानवे नपहर के बढ़ा दी इतने सब्जीख बना लम माखि फ्राई हम दिल गोटेखी फ्राई हम इतने माखि जो फ्राई कर तेल तो बेसि हम इतने मैं कणीख बना मस कणी तो बेसि नागे तल अक पाँचफोरण दूटाम जुई फ्लेम तो कणीखिनि प्रथम मिक्स कर इतने जलकिया कटाम काटि
মাছৰ কণীখিনি ভালদৰে সানি লওঁ। জলকীয়া কাটি দিছোঁ। মাছৰ কণীটো ভালদৰে সানা গ'লেহে ভাল হয় খাবলৈ, নহ'লে গোটা গোটা লাগি থাকে। পকৰি নিচিনাও বনাব পাৰি বেচন দি পেলাই। আজি পকৰি নকৰোঁ। কণীখিনি এইখিনি ভাজি ল'ম। এইখিনি মিক্সি লৈছোঁ। এইটো চাইডে মই চব্জি বনাই আছোঁ, এইখিনি চাওঁ। আলুখিনি ফ্ৰাই হৈছে। এতিয়া মই এতিয়া জিৰা, আদা, নহৰু এইখিনি আছিলে তেল বনালে এইখিনি এইখিনি অলপ পিছত কণীখিনি হৈ আছে। এই কণীটো ধুনীয়াকৈ বেচনৰ লগত মিক্স কৰিও বনাই ভাল লাগে খাই। আজি যিহেতু মই অকণ সময়ৰ অভাৱ, অলপ দেৰি হৈছে, সেইকাৰণে মই এনেদৰে শ্বৰ্টকাটকৈ বনাইছোঁ। এনেদৰে খাবলৈও বহুত ভাল লাগে, টেষ্টি লাগে। যিসকলে খাইছে নাই, এবাৰ এনেদৰে বনাই খাই চাবচোন। এই মছলাখিনি হৈছে জিৰাটো, এতিয়া সৰিয়হৰ যিখিনি পেষ্ট, শুকান জলকীয়া আৰু সৰিয়হ এইখিনি দি দিওঁ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি দিওঁ। মছলাখিনি গোটেইখিনি ভালদৰে ভজা হ'লে এতিয়া ইয়াতে পানী দি দিম। ঠাণ্ডা পানী দিছোঁ। অলপ অলপকৈ দিওঁ, গোটেইখিনি একেলগে নিদিওঁ। কালাৰটো দেখি ধুনীয়া লাগিছে। ইয়াতে মই আৰু পানী দিম, কাৰণ মাছ দিব লাগে। পাতল অকণমান পাতলকৈ বনাম মাছটো। কণীখিনি হ'লে কাঢ়াকৈ বনাব লাগে, কাৰণ কণীৰো এটা কেঁচা কেঁচা গোন্ধ থাকিলে খাই ভাল নালাগে। এনেদৰে ঘৰত বনাই খাবলৈ নাপাহৰিব। গেছটো অফ কৰি দিম এতিয়া মই। দেখিছে নহয় ইমান ধুনীয়া হৈছে, দেখিয়ে খাওঁ খাওঁ লাগিছে হ'বলা। গেছটো অফ কৰি দিম। আৰু ইয়াতে মই চব্জিখিনি যে বনাই আছিলোঁ, এইটো মছলাখিনি মই অকণমান পানী দিছিলোঁ, 5 মিনিটমান ৰাখি দিছিলোঁ। দেখিছে নহয় এই মছলা ইমান ধুনীয়াকৈ গৈছে। এতিয়া মই পানী দি দিম। যিহেতু মই কৈছোঁৱে অকণমান পাতলকৈ ৰাখিম মই, তাতে আৰু অকণমান পানী দিম। এইখিনি 5 মিনিটমান উতলিবলৈ দিম, তাৰপিছত মাছখিনি দিম। মাছ দি দিম। মৌটোও দি দিছোঁ, টেষ্টটো ধুনীয়া আহে। আৰু যিহেতু যোনখিনি উতলিছে, উতলাৰ পিছত মাছটো দিলে ভাল। মই মাছ গোটেইখিনি নিদিওঁ, 3 পিচ দিছোঁ। সকলোৱে জোলৰ মাছটো খাই ভাল নাপায়, সেইবাবে বাকীখিনি ফ্ৰাই ৰাখিছোঁ। এতিয়া এইখিনি আধা ঘণ্টাৰ কাৰণে ৰাখি দিম উতলিবৰ কাৰণে। ঢাকনখন দি থৈ দিম। গেছটো অকণমান কমাই দিছোঁ। এইটো আধা ঘণ্টাৰ পৰা এনেদৰে উতলি আছে। চব্জি ৰেডি হৈ গ'ল।
আজি ইয়ারে আমি রাতির জুতি লম এটা রাতির আহার আর যখন বনায় চা নাই ঘর এনেদরে বনায় চাব লাইক সাবস্ক্রাইব আর শেয়ার করবলে নাপাহরিব আজিলে আহিছো তেন্তে ধন্যবাদ।